আজি সজাত পেট্রোলিং করব উলাই যাওতে 7টা বাজার গাড়িখন পাইছো হারিমোড়া এরিয়ার পড়া আর এটো কাট মানে নন্সাল হয় আর মেঘালয় পা হা হন্দে মূলটো এতিয়া মই মানে কব নোৱাৰিম কিন্তু সঠিক হব হলেও 20000 উপর হব না কিন্তু আমাৰ ইয়াত হিমতে দিয়া গছকাটা বহুত বন্ধ হৈছে আর মিলগিটা আমি যিমান পাৰো গুটেখিনি উঠোৱা হৈছে কিছুমান যেহেতু সিহঁতৰ কাৰবাৰে মানে চোৰাং কাঠ কাৰবাৰ কৰা গতিকে কিছুমানে মানে মেঘালয়ৰ পৰা লৈ আনে আৰু লুকাই চুৰ কৰি পৰৱৰ্তী সময় আমাৰ এনেই অভিযান চলিয়ে থাকিব আৰু সদায় আমি চাওঁৱে যাওঁৱে পেট্ৰলিং য'ত যি পাওঁ সেইকেইটা আমি ধৰি আনো।